নয়নদা এই গোটেই অনুষ্ঠানটোৰ কাৰণে নয়নদা কিবা এটা কৈ দিয়ক পৰকে সকলোকে ভোগালীৰ হুলক যাছিলোঁ গোটেই বছৰটো সবৰে আৰু এয়া আমাৰ বিপণন ক্ষেত্ৰৰ হৈ দেই বিপণন ক্ষেত্ৰৰ এই উঠেইখিনি কেডিট নয়নদাৰ ওচৰলৈ গৈছে দাদা দাদা কি ক'ব কিবা অলপ কওক তাৰে আমাৰ মাঘৰ বিহুৰ আজি মেজি জ্বলিছে বিপণন ক্ষেত্ৰৰ এই প্ৰাংগণত আমি প্ৰত্যেক বছৰেই বিহুৰ অনুভৱটো এই বিপণন ক্ষেত্ৰ এন জে বি গ্ৰীণ ইয়াৰ প্ৰাংগণতে কঢ়িয়াওঁ আৰু আমাৰ শুভাকাংক্ষী মানুহে ভৰি পৰে এই বিপণন ক্ষেত্ৰ চৌপাশ আজি মাঘৰ বিহুৰ এই উৰুকা কালি হৈ গ'ল আজি মেজি জ্বলোৱাৰ দিন আজি বিহুৰ সংক্ৰান্তি গোটেই অসমৰ কাৰণে কি ক'ব অসমৰ ৰাইজলৈ আমি ইয়াৰ পৰাই এই মেজিত জুই ইয়াৰ পৰা মানে বিপণন ক্ষেত্ৰ এন জে বি গ্ৰীণ আমাৰ খানাপাৰাৰ এই ক্ষেত্ৰৰ পৰাই অসমৰ সমূহ অসমবাসীলৈ যাৰ বিহুৱা মন মাঘৰ বিহুৱে আমাৰ মনক শক্তি দিয়ে এই অগ্নি প্ৰজ্বলিত জুয়ে আমাৰ সকলো অসূয়া অপ্ৰীতি অকল্যাণমূলক যাৰ চিন্তা সেইবিলাক ধুই নি সমাজখনক যাতে এক সুন্দৰ গতিৰে আগবঢ়াই লৈ যায় আৰু আমাৰ অসমৰ চৰকাৰখনলৈও সেয়ে আমাৰ অনুৰোধ যাতে অসমখন সুন্দৰৰূপে তুলি ধৰিবৰ কাৰণে সকলো চৰকাৰী পক্ষ বেচৰকাৰী পক্ষ আমাৰ সমাজখনৰ সকলো মানুহ একগোট হৈ অসমখনক যাতে উজ্বলাই তুলিব পাৰে সকলো ফালৰ পৰা শক্তি সামৰ্থ আৰু সততাৰ দিশত যাতে আমি প্ৰত্যেকটো কাম কৰোঁ আমাৰ মাটি আমাৰ যিখিনি মাটি আমাৰ হাতৰ পৰা গৈছে যিখিনি মাটি বেদখল হৈছে সেই মাটি যদি উদ্ধাৰ কৰি আমি খেতিৰ পথাৰ আমাৰ হাতলৈ আনিব পাৰোঁ আৰু খেতি আমাৰ একমাত্ৰ পণ হওক বাকী চৰকাৰী কাম কাজ চলি থাকক কিন্তু আমাৰ কৃষি আপুনি কি ক'ব যাতে আমাৰ হাতলৈ আহে আপুনি কি ক'ব আপুনি কি ক'ব আপুনি ৰাইজক আজি বিহুৰ দিনা কি ক'ব ধন্যবাদ এয়া নয়নদাৰ মা মানে আমাৰ সকলোৰে মা বিপণন ক্ষেত্ৰৰ আমাৰ বীৰেণ দা আছে বীৰেণ দাক আচলতে এনেকৈ লোৱাতকৈ হাতীকেইটাৰ লগত লওঁ নপৰে বীৰেণ দা একদম ধুনীয়া হৈ আছে কওক এই উৎসৱৰ আঁৰত এটা শব্দ থাকে মানুহৰ মংগল আৰু মংগলৰ কাৰণে এটা প্ৰাৰ্থনা চব উৎসৱৰ মানে অন্তৰ্নিহিত শিপা আৰু তাৰ বীজটো হ'ল কেৱল মংগল কামনা পৃথিৱী জীৱন প্ৰকৃতি আৰু আকাশ মানুহ স্বাস্থ্যৱান হওক জীৱন সুখৰ হওক এই কামনা পোহৰ হওক পোহৰৰ প্ৰাৰ্থনা এইটো এই জুইৰ যিটো উত্তাপ আৰু পোহৰ এইখিনি আমাৰ জীৱনৰ কাৰণে নহয় গতিকে পৃথিৱীৰ চব জীৱৰ কাৰণে এই প্ৰাৰ্থনা বিভিন্ন মানুহে মানুহৰ কাৰণে কৰা প্ৰাৰ্থনাটোৱেই হয় বিভিন্ন ৰাজ্যত বিভিন্ন ধৰণে এই সংক্ৰান্তিটো পালন কৰিছে অকল মানে পোহৰ যিটো এন্ধাৰৰ মাজত পৃথিৱী জীয়াই নাথাকে মানুহ জীয়াই জীৱ জন্তুৰ কোনো জন্ম নহ'লহেঁতেন অকল পোহৰৰ কাৰণে আমাৰ গছ গছনিৰ পৰা আদি কৰি সেই উত্তাপৰ কাৰণে গছ গছনিৰ পৰা আদি কৰি চব বস্তুকে আমি জীৱনত পাইছোঁ পৃথিৱীত পাইছোঁ যুৱ প্ৰজন্মক কিবা এটা আহ্বান কৰক যুৱ প্ৰজন্মই তেওঁলোকে নিজৰ যিটো চিন্তা আৰু তেওঁলোকৰ অনুভৱেদি আচলতে পৃথিৱীখন সজাব লাগিব আমি নতুনকৈ কোৱা কথা একোৱেই নাথাকে আমি ওৰেতো জীৱন মানুহে মানুহৰ কথা ভাবিব লাগিব তেওঁলোকে নিজৰ জীৱনৰ কথা ভাবিব লাগিব আৰু আহি থকা পৃথিৱীখনৰ কাৰণে মংগল কামনাৰ কাৰণে তেওঁলোকে পথ নিৰ্ধাৰণ কৰিব লাগিব আৰু মই ভাবোঁ আহি থকা প্ৰজন্মটো আমাতকৈ বহুত বেছি সংবেদনশীল হাঁ বেয়া কথাও বহুত আছে মানুহে দাগ আসক্ত হৈছে বহুত কিবাকিবি বেলেগ বেলেগ পথত গৈছে কিন্তু মানুহ উভতি আহিব লাগিব নহ'লে পৃথিৱী জীয়াই নাথাকে মানুহ জীয়াই নাথাকে সমাজখন নষ্ট হ'লে মানুহ কোনেও জীয়াই থাকিব ধন্যবাদ ধন্যবাদ